তো বন্ধু অকল মানে মোৰ কোনো টপিক বেলেগ একো বনোৱা নাছিল, তো আজি বনালোঁ মই এইটোৱেই টপিক। মানে তো কামবিলাক সকলোৱে সুধি আছে কি কাম দেখাই দিব লাগে, তো মই আজি কামবিলাক দেখাই দিম। তো মোৰ কোম্পানীত কি কি কাম হয়, মই কি কি প্ৰজেক্ট আগতে এইবিলাক মই কেৰালাত কৰা প্ৰজেক্ট হয়, মোৰ ভিডিঅ'বিলাক আছে মই আনিছিলোঁ, তো মই সেইবিলাক দিয়া নাই, এতিয়া মই বনাই দিলোঁ। তো চাওক আপোনাৰ এইবিলাক যে দৰ্জা ভিতৰৰ চফা চেটৰ ওপৰত যে আপোনাৰ কাঠৰ বনোৱা আছে এইবিলাক ইণ্টেৰিয়াৰবিলাক ফটো ফ্ৰেম এইবিলাক উডেন ফ্ৰেম ডোৰ এইবিলাক আপোনাৰ লাইটিঙৰ কাষত এইবিলাক তলত এইবিলাক চিৰিত আপোনাৰ ফ্ৰেমবিলাক চাব পাৰে, ওপৰত এইবিলাক ডিজাইনবিলাক এইবিলাক চাওক। কিন্তু আমাৰ এই উডেনবিলাকৰ কাম বহুত পইচা বহুত, আপোনাৰ চেলাৰীও হাই চেলাৰী কামবিলাকো স্পেচিয়েল। তো আৰ্কিটেক্টৰ কাম হয় এইবিলাক ডিজাইনবিলাক চব আৰ্কিটেক্টে কৰি দিয়ে, তো আৰ্কিটেকচাৰেল কাম হয় আপোনালোকৰ ফুল একদম মানে বঢ়িয়া হ'ব লাগিব। তো এইটা ষ্টাইলবিলাক চাই লওক আপোনাৰ কামত, এইবিলাক আমি ৰিচেণ্টলি আপোনাৰ 2019 আমাৰ কমপ্লিট হৈ গৈছিল, মই 2020 অসমত আহিছোঁ। তো এইবিলাক কাম এতিয়া আমি অসমতো ষ্টাৰ্ট কৰিম। তো ছোৱালীবিলাকক মই এইটোৱে কৈছোঁ আপোনাক কি কাম না, মই যিটো শিকি আহিছোঁ এইটোৱে বৰ্তমান কৰিম। তো এইবিলাক কাম আমাৰ বেচিকেলি এইটো হাই চেলাৰীৰ কাম হয়। তো আপোনালোকক এইটোৱে ক'ব বিচাৰি আছোঁ, ইণ্টেৰিয়ৰ ডিজাইন এইটোৱে হয়, আপোনালোকে চাই লওক চব কাঠৰ। আৰু বৰ্তমানটো মই ইয়াত চব মেনুফেকচাৰিং কৰি অল অসম দি আছোঁ। তো আপোনালোকে চবেই এইবিলাক ভিডিঅ' চাই ভাল নাপায় বা এনেকুৱা কাম নাই, তো আপুনি যি যাৰ ৰুচি আছে যদি ইনটো বিজনেছত লাইনত যাব খোজে, লাইফত যদি কিবা কৰিব খোজে, তেওঁলোকে মোৰ ভিডিঅ' নিশ্চয় চাব। আৰু আৰু যোনবিলাক কাম নাই আৰু ঘূৰি থাকিব সেইবিলাকেতো নাচায় না। তো কষ্ট কৰিলে কেতিয়াবা সফল হ'ব, আপুনি কষ্ট নকৰিলেতো কাম নাই, কাৰণ আপোনাৰ এটা ড্ৰিম থাকিব লাগিব, ফ'কাছ থাকিব লাগিব কিবা এটা কৰাৰ। তো তেতিয়াহে আপুনি কৰিব পাৰিব, আপুনি যদি বেলেগৰ ঘৰ বনাই দিব পাৰে নিজৰো বনাব পাৰিব, এইটো ৰাইট। তো মোৰ প্ৰডাক্টবিলাক এইবিলাক আমি বনোৱা প্ৰডাক্টবিলাক আপোনাক দিলোঁ, গোটেই ভিডিঅ'টো চাব, আপুনি প্ৰডাক্টবিলাক পাই